নমস্কাৰ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল ডাইছৰ যেহেতু আপোনালোকে বৰ্তমান ফিল আপ কৰি আছে আৰু ডাইছৰ বিভিন্ন ধৰণৰ আপোনালোকৰ সমস্যাবিলাক আহি আছে আৰু সেই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ। গতিকে আপোনালোকে নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিব। মই পৰৱৰ্তী পৰ্যায়ত বনোৱা প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি পোনপ্ৰথমতে পাবৰ কাৰণে সক্ষম হ'ব। আজি এটি অতি গুৰুত্বপূৰ্ণ ডাইছৰ লগত সম্পৰ্কিত এটি গুৰুত্বপূৰ্ণ কথা কম আপোনালোকক। আচলতে মোলৈকে এটা মেছেজ আহিছে, এই খুৰছাদ আহমেদ ছাৰে এই মেছেজটো দিছিল। ছাৰ প্লিজ নিউ টিচাৰ এড হ'লে কি কি ডাটা লাগিব তাৰ ওপৰত এটা ভিডিঅ' সোনকালে বনাব। অৰ্থাৎ কি হয়, যেতিয়া নতুনকৈ এইবাৰ যিহেতু বহুত টিচাৰ এপইণ্টমেণ্ট হৈছে বা তেনেকুৱা ধৰণৰ কথা হৈছে, গতিকে নতুন টিচাৰ এজন নিউ টিচাৰ যদি এজন এপইণ্টমেণ্ট হয় বা ডাইছত সেই শিক্ষকজনৰ আগতে নাম নাই, নতুনকৈ যদি এড কৰিব লাগে, এড কৰিব লাগিলে কি কি ডাটা লাগিব বা তেখেতৰ এড কেনেদৰে কৰা হ'ব, সেই কথাখিনি মই আজি এই ভিডিঅ'টোৰ জৰিয়তে ক'বৰ কাৰণে চেষ্টা কৰিম। গতিকে আপোনালোকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব আৰু এই আপোনালোকৰ মতামত মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। গতিকে ছাৰ বাইদেউসকল আহক, মই আপোনালোকক লেপটপত এই কথাখিনি দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। নতুনকৈ যেতিয়া এজন টিচাৰ এড কৰিব লাগে UDISEত কেনেকৈ এড কৰিব লাগিব আৰু কি কি ডকুমেণ্টছ আগতীয়াকৈ ৰেডি কৰি ল'ব লাগিব। ছাৰ বাইদেউসকল এইখন হৈছে UDISEৰ প্ৰথম পেজটো। যেতিয়া আপোনালোকে এই UDISEত এণ্ট্ৰি কৰিবৰ কাৰণে ৱেবছাইটটো হৈছে udiseplas.gov.in কৰাৰ লগে লগে আপোনাৰ এই পেজটো খোল খাব। আৰু এই পেজটো খোল খোৱাৰ পিছত মই এই কেনেধৰণে UDISE এখন এণ্ট্ৰি কৰিব লাগে এই ভিডিঅ'টো বৰ সুন্দৰকৈ বনাইছোঁ। প্ৰায় 56 মিনিটৰ এটা ভিডিঅ' বনাইছোঁ, ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাই দিছোঁ। যদি আপোনালোকে UDISE কেনেকৈ এণ্ট্ৰি কৰিব লাগে সেই ভিডিঅ'টো চোৱা নাই, অনুগ্ৰহ কৰি মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাত গৈ চাই ল'ব। আৰু নহ'লে ওপৰৰ আই বটমতো মই লিংক দি দিম, তাত গৈ চাই ল'ব। এতিয়া এই ভিডিঅ'টোত মই ক'ম কেনেকৈ নতুন এজন শিক্ষক এড কৰিব লাগে আৰু তেওঁৰ কাৰণে কি কি ডাটা লাগিব। গতিকে মই আগতে কৈছোঁ যে কি UDISEৰ পাৰ্ট হৈছে 11টা পাৰ্টৰ ইয়াতে 1.1ৰ পৰা আৰম্ভ কৰি এই 11.1লৈকে এনেকৈ ধৰণে আছে। এতিয়া গোটেইকেইটা এই 11টা পইণ্টত কি কি আছে তাক লৈ মই অলৰেডি ভিডিঅ' বনাইছোঁ। আপোনালোকে যদি চোৱা নাই ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ চাই ল'ব, ওপৰত লিংক দিয়া আছে, তাত গৈ আপোনালোকে চাই ল'ব। এতিয়া আপোনাৰ নিউ টিচাৰৰ কথাখিনি পাব। আপোনালোকে তলৰ ফালে যাওঁ আহকচোন। যেতিয়া নিউ টিচাৰৰ কথা পাৰিব, এতিয়া আপোনালোকে চাওক এই ছেকশ্যন 3 নম্বৰ ছেকশ্যনত আছে টিচিং এণ্ড নন টিচিং ষ্টাফ। ছেকশ্যন 3ত কি আছে? টিচিং এণ্ড নন টিচিং ষ্টাফত আছে। আৰু টিচিং এণ্ড নন টিচিং ষ্টাফত যেতিয়া আপুনি ক্লিক কৰিব তেতিয়া আপুনি পাব যে কি এই কেনেকৈ মানে আপুনি ক'ত যাব লাগিব। নতুন টিচাৰৰ কথা যেতিয়া পাব তেতিয়া আপুনি 3.1 ছেকশ্যন 3 টিচিং এণ্ড নন টিচিং ষ্টাফ পইণ্ট নম্বৰ 10 আৰু 3.1ৰ পৰা 3.2লৈ পাব। ইয়াতে আপুনি ক্লিক কৰি দিয়ক। এতিয়া ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা ধৰণে স্ক্ৰীন খোল খাব। স্ক্ৰীন খোল খোৱাৰ পিছত ইয়াতে আপোনালোকৰ টিচাৰ ইয়াতে দিব লাগিব। এতিয়া ধৰা হ'ল ডাইছখনত আগতীয়াকৈ এজন শিক্ষক থাকিব। এতিয়া আপোনাৰ ক'ত টিচাৰ বাঢ়িছে, টিচিং ষ্টাফ ৰেগুলাৰত বাঢ়িছে নে টিচিং ষ্টাফ কণ্টেক্সুৱেলত বাঢ়িছে, এইটো আপোনালোকে এণ্ট্ৰি কৰিব লাগিব। এইটো যদি এণ্ট্ৰি কৰি নলয় মানে কাৰেকশ্যন কৰি নলয়, পিছত কিন্তু আপুনি এড কৰিব নোৱাৰে। গতিকে এইটোত আপোনালোকে কোনটোত বাঢ়িছে, এইটো কণ্টেক্সুৱেল হয় নে ৰেগুলাৰ হয় নিজে জানে, সেইটো কৰি ল'ব। কৰি লোৱাৰ পিছত ছেভ এণ্ড নেক্সট কৰিব। যেতিয়া ছেভ এণ্ড নেক্সট কৰিব, নেক্সট কৰাৰ পিছত আপুনি ইয়াতে চাওক এই টিচাৰবিলাকৰ নাম আহি যাব। আৰু যেতিয়া টিচাৰবিলাকৰ নাম আহিব ওপৰত আপুনি এটা অপশ্যন পাব, চাওক এড কমপ্লিট এণ্ড নেক্সট আৰু নেক্সট আছে। আপুনি এই এড অপশ্যনটোত ক্লিক কৰিব। যেতিয়া এড অপশ্যনটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনাৰ এখন ফৰ্ম খোল খাব। সেই ফৰ্মখনত টিচাৰজনৰ সকলো তথ্য আপুনি দিবৰ কাৰণে সক্ষম হ'ব। এতিয়া এইখন হৈছে সেই ফৰ্মখন। এই ফৰ্মখনত আপোনালোকে এই কি কি তথ্য লাগে সেই কথাখিনি পাব। এতিয়া মই আপোনালোকক এই ফৰ্মখনৰ জৰিয়তে কি কি তথ্য আপোনালোকক ভৰাব লাগিব সেই কথাখিনি মই আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল এইখন হৈছে টিচাৰ প্ৰফাইল, অৰ্থাৎ শিক্ষকৰ প্ৰফাইলখিনি কেনেকুৱা ধৰণে হ'ব যেতিয়া নতুনকৈ এজন শিক্ষকক এড কৰিব লাগিব। এই ফৰ্মেটখনে আপুনি ফিল আপ কৰিব লাগিব। এতিয়া মন কৰক 1 নম্বৰতে হৈছে টিচাৰ কোড। টিচাৰ কোড মানে হৈছে প্ৰত্যেকজন শিক্ষকৰ এগেইনষ্টত একোটাকৈ কোড নম্বৰ থাকে। এতিয়া এই টিচাৰ কোডটো কি হয় বা ক'ৰ পৰা পায়, কেনেকুৱা ধৰণে পাব পাৰি, এই বিষয়ে মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ। আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই, ভিডিঅ'ৰ মোৰ ডেছক্ৰিপশ্যনত লিংক দিম, তাত গৈ চাই ল'ব, বা ওপৰৰ আই বটমতো লিংক দি দিম, তাত গৈ আপোনালোকে চাই ল'ব। তাৰপিছত আহিব নেম, আপোনাৰ নামটো। তাৰপিছত আহিব জেণ্ডাৰ, আপোনাৰ লিংগ কি হয়, মেল নে ফিমেল সেইটো লাগিব। 4 নম্বৰে হৈছে ডেট অফ বাৰ্থ, আপোনাৰ জন্মৰ তাৰিখ। এইখিনি আৰু সচৰাচৰ জানা কথা, এইখিনি লাগে জানোৱে আমি। তাৰপিছত ছ'চিয়েল কেটেগৰী, আপুনি কি হয়, ST হয়, OBC হয়, SC হয়, ST প্লেইন হয়,
জেনেৰেল হয় এই কথাখিনি লাগিব তাৰপিছত 6 নম্বৰতে লাগিব টাইপ অফ টিচাৰ মানে হৈছে আপুনি প্ৰধান শিক্ষক নেকি আপুনি হিন্দী শিক্ষক নেকি আপুনি সংস্কৃত শিক্ষক নেকি বা আপুনি জেনেৰেল শিক্ষক নেকি এই কথাখিনি ইয়াতে লাগিব 7 নম্বৰতে লাগিব নেচাৰ অফ এপইণ্টমেণ্ট অৰ্থাৎ আপোনাৰ এপইণ্টমেণ্টটো কেনেকুৱা ধৰণৰ কণ্টেক্সচুৱেল হয় ৰেগুলাৰ হয় ষ্টেটফুল হয় এই কথাখিনি লাগিব তাৰপিছত লাগিব ডেট অফ জইনিং ইন সাৰ্ভিস আপুনি কোন তাৰিখে এই চাকৰিটোত জইন কৰিছিল সেই ডেট অফ জইনিংটো লাগিব হাইয়েষ্ট একাডেমিক কোৱালিফিকেশ্যন আপোনাৰ হাইয়েষ্ট একাডেমিক কোৱালিফিকেশ্যন কিমান হয় আপুনি বিএ নে পিএইচডি নে এমএ নে হাই সেকেন্ডাৰী পাস নে মেট্ৰিক পাস সেইটো লাগিব তাতে হাইয়েষ্ট প্ৰফেশনাল কোৱালিফিকেশ্যন মানে হৈছে আপোনাৰ ডিএলএড বিএড বা এমএড এই তিনিটাৰ ভিতৰত কি হয় সেইটো আপোনাৰ লাগিব তাৰপিছত লাগিব ক্লাছ টট আপুনি বিদ্যালয়ত কি ক্লাছ পঢ়ায় অৰ্থাৎ কি শ্ৰেণী পঢ়ায় কি সাবজেক্ট পঢ়ায় অসমীয়া পঢ়ায় ইংলিছ পঢ়ায় নে অল সাবজেক্ট পঢ়ায় নে সংস্কৃত পঢ়ায় নে হিন্দী পঢ়ায় নে জিঅগ্ৰাফি পঢ়ায় সেইটো আপোনাৰ লাগিব তাৰপিছত এপইণ্টমেণ্ট ফৰ সাবজেক্ট আপোনাক যেতিয়া এপইণ্টমেণ্ট দিয়া হৈছিল তেতিয়া কিবা স্পেচিয়েল সাবজেক্টৰ কাৰণে আপোনাক এপইণ্টমেণ্ট দিয়া হৈছিল নেকি যিবিলাক সায়েন্স টিচাৰ থাকে সেইবিলাক সায়েন্সৰ কাৰণে এপইণ্টমেণ্ট দিয়া থাকে লেংগুৱেজ টিচাৰ থাকে ইংলিছ টিচাৰ থাকে হিন্দী টিচাৰ থাকে আপোনালোকে স্পেচিয়েল আছিল নে তেনেকুৱা ধৰণৰ কোনো নাই জেনেৰেল আৰ্ট টিচাৰ হিচাপে দিয়া হৈছিল এই কথাখিনি আপুনি তাতে অপশ্যন পাব তাত আপুনি ফিল আপ কৰিব লাগিব তাৰপিছত মেইন সাবজেক্টত এইটো মই অকণমান আগুৱাই লৈ লৈছোঁ তাৰপিছত 13 নম্বৰ হৈছে মেইন সাবজেক্টত 1 আপুনি কি কৰে প্ৰধানকৈ কি সাবজেক্ট পঢ়ায় 1 নম্বৰতে আপুনি বিদ্যালয়খনত প্ৰধান কি সাবজেক্ট মেইনকৈ পঢ়ায় মানে প্ৰধানকৈ পঢ়ায় আৰু মেইন সাবজেক্টত 1 তাৰপিছত মেইন সাবজেক্টত 2 দুটা সাবজেক্টৰ কথা আপুনি উল্লেখ কৰিব লাগিব এলপি স্কুলৰ ক্ষেত্ৰত অল সাবজেক্ট হ'ব বা হাই স্কুলৰ ক্ষেত্ৰত মই সায়েন্স পঢ়াওঁ বা মই এই মেথছ পঢ়াওঁ বা মই জিঅগ্ৰাফি পঢ়াওঁ বা যি হয় আপুনি সেইটো দিব লাগিব তাৰপিছত 15 নম্বৰৰ পৰা 18 নম্বৰলৈকে মন কৰক total days of in service training received in last academic year serial number 15 to 18 if only for teachers teaching at elementary levelৰ ক্ষেত্ৰত যিসকল এই মানে শিক্ষক আছে শিক্ষকসকলৰ কাৰণে ইয়াতে এইখিনি দিব লাগিব BRC in days আপুনি কিবা BRC ট্ৰেইনিং পাইছে নেকি BRC বুলি থাকে ব্লক ৰিসোৰ্স কোঅৰ্ডিনেটৰ বা এনেকুৱা ধৰণৰ BRC ট্ৰেইনিং কিবা পাইছে নেকি তো CRC ক্লাষ্টাৰ ৰিসোৰ্স কোঅৰ্ডিনেটৰৰ কিবা ট্ৰেইনিং আপুনি পাইছে নেকি পাইছে যদি কিমান দিন ডাইট আপুনি ডাইটৰ কিবা ট্ৰেইনিং পাইছে নেকি তো লাষ্ট ইয়াৰত যেটো ইয়াৰত আপুনি ডাইচখন ফিল আপ কৰি থাকিব সেই বছৰত আপুনি কিবা ট্ৰেইনিং পাইছে নেকি তাৰপিছত আদাৰ ইন ডেজ তাৰ উপৰি আদাৰ কিবা ট্ৰেইনিং পাইছে নেকি ইলেকশ্যন ট্ৰেইনিঙে হওক নিষ্ঠা ট্ৰেইনিঙে হওক বা এনেকুৱা ধৰণৰ আন কিবা ট্ৰেইনিং পাইছে নেকি সেইখিনিত থাকিল তাৰপিছত এইখিনি হোৱাৰ পিছত তাৰপিছত চাব ট্ৰেইনিং ৰিচিভ তাৰ উপৰি আপুনি এক্সট্ৰা কিবা ট্ৰেইনিং পাইছে নেকি এইটো লিখিব লাগিব যদি কিবা এক্সট্ৰা আপুনি ট্ৰেইনিং পাইছে আপুনি ট্ৰেইনিং এইটো স্পেচিয়েলি কৈ দিয়া নাই বেলেগ কিবা ট্ৰেইনিং যদি পাইছে আপুনি এটা লিখিব লাগিব তাৰপিছত ট্ৰেইনিং নিড আপোনাৰ কিবা ট্ৰেইনিঙৰ প্ৰয়োজন আছে নেকি যে আপুনি এজন শিক্ষক যে মোৰ এই ক্ষেত্ৰত মোৰ ট্ৰেইনিঙৰ প্ৰয়োজন আছে সেই কথাটো আপুনি এটা উল্লেখ কৰিব লাগিব তাৰপিছত 20 নম্বৰত যাওক নম্বৰ অফ ৱৰ্কিং ডেজ স্পেন অন নন টিচিং এছিষ্টেণ্ট আপুনি বিদ্যালয়ত যিমান দিন কাম কৰিলে কাম কৰাৰ এই দিনকেইটাৰ ভিতৰত কিবা বিদ্যালয়ত নকৰাৰ কাৰণে বেলেগ কিবা কাম কৰিবৰ কাৰণে গৈছে নেকি বোলে কিবা ইলেকশ্যন ট্ৰেইনিঙত গ'ল ইলেকশ্যন ডিউটিত গ'ল বোলে 3 দিন গ'ল সেইটো আপোনাৰ নন টিচিং এই এছাইনমেণ্ট হ'ব তেনেকুৱা ধৰণে বোলে কিবা আপুনি বেলেগ মেডিকেল ডিউটিত কিবা কাৰণে পঠাইছে নেকি এনাৰ্জি ডিউটিত গৈছে নেকি সেইটো হ'ব আপোনাৰ এইটো 20 নম্বৰটো তাৰপিছত 21 নম্বৰটো চাওক মেথছ ষ্টাডিড আপ টু আপুনি কিমান মানে ক্লাছলৈকে আপুনি অংক পঢ়িছে সেইটো আপুনি দিব লাগিব সায়েন্স ষ্টাডিড আপ টু আপুনি কিমান ক্লাছলৈকে মানে আপ টু হাইয়েষ্ট কিমান ক্লাছলৈকে আপুনি সায়েন্স পঢ়িছে ইংলিছ ষ্টাডিড আপ টু এজ পাৰ শিডিউল 8 অৰ্থাৎ ইংলিছ আপুনি কিমান ওপৰলৈকে পঢ়িছে সেইটো লাগিব লেংগুৱেজ এজ পাৰ শিডিউল 8 ষ্টুডেণ্ট ষ্টাডিড আপ টু আপুনি লেংগুৱেজ কিমানলৈকে পঢ়িছে অৰ্থাৎ অসমীয়া আপুনি যদি অসমীয়া লেংগুৱেজৰ হয় অসমীয়া কিমানলৈকে পঢ়িছে বড়ো হ'লে বড়ো বেংগলী হ'লে বেংগলী কিমানলৈকে পঢ়িছে সেইটো তাৰপিছত চাওক social studies up to social studies কিমান ওপৰলৈকে আপুনি পঢ়িছে বা কিমান শ্ৰেণীলৈকে 10 লৈকে পঢ়িছে বা এই 12 লৈকে পঢ়িছে সেইটো আপুনি নিজৰ কথাটো আপুনি নিজে গম পাব সেই মতে এইটো ফিল আপ কৰিব working in present school since আপুনি যিখন স্কুলত বা যিখন বিদ্যালয়ত কাম কৰি আছে সেই বিদ্যালয়খনত কিমান চনৰ পৰা কাম কৰি আছে কিমান বছৰ টাইপ অফ ডিসেবিলিটি ইফ এনি আপোনাৰ যদি বিশেষভাৱে সক্ষম হলে আপুনি কেনেকুৱা ধৰণে বিশেষভাৱে সক্ষম হয়
সেইটো ল' ভিজনে নে বা কি এনেকুৱা ধৰণৰ আছে নহয় সেইটো আপুনি ইয়াতে ফিল আপ কৰিব লাগে অপশ্যন ওলাই যাব ট্ৰেইনিং ইজ ইউজ ফৰ কম্পিউটাৰ ট্ৰেইন ইন ইউজ অফ কম্পিউটাৰ এণ্ড টিচিং থ্ৰু কম্পিউটাৰ আপুনি কম্পিউটাৰৰ ট্ৰেইনিং পাইছে নেকি আৰু আপুনি বিদ্যালয়ৰ কম্পিউটাৰৰ জৰিয়তে ক্লাছ কৰে নেকি সেইটো দিব লাগিব তাৰপিছত মোবাইল নাম্বাৰ কম্পালসৰি আপোনাৰ মোবাইল নম্বৰটো দিব লাগিব আৰু ইমেইল আইডিটো আপোনাৰ কম্পালসৰি এনেকুৱা ধৰণে আপোনালোকে এই ফৰ্মেটখন ফিল আপ কৰিব লাগিব মই সুন্দৰকৈ ফৰ্মেটখন আপোনালোকক দি দিছো যদি আপোনালোকে বিদ্যালয়ৰ নতুন শিক্ষক আছে তেতিয়াহলে শিক্ষকসকলে এই ফৰ্মেটখন আগতীয়াকৈ ৰেডি কৰি ল'ব লাগিব আৰু ৰেডি কৰি লৈ এই বিদ্যালয় যেতিয়া ডাইছখন ফিল আপ কৰিব তেতিয়া কৰিব লাগিব আগতে যেহেতু এই আমাৰ হাৰ্ড কপি আহিছিল HCF আহিছিল তেতিয়া আমাৰ কি হৈছিল DCF ডাটা ক্যাপচাৰ ফৰ্মেট আহিছিল তেতিয়া সেইখন ডাটা ক্যাপচাৰ ফৰ্মেটত অপচন থাকে তাত ফিল আপ কৰিব পাৰি এবাৰ যেটো ডাটা ক্যাপচাৰ ফৰ্মেট নাই গতিকে আপোনালোকে এনেকুৱা ধৰণে কৰিব লাগিব গতিকে ছাৰ বাইদেউসকল আপোনালোকৰ ৰিকুৱেষ্টৰ ওপৰত ভিত্তি কৰি মই এই ভিডিঅটো বনাইছো আশা কৰোঁ আপোনালোকে ভিডিঅটো চাই ভাল পাইছে আৰু যদি ভিডিঅটো চাই ভাল পাইছে অনুগ্ৰহ কৰি ভিডিঅটো আগলৈকে ফৰৱাৰ্ড কৰিব আপোনাৰ যদি আন এজন শিক্ষকেও এই ভিডিঅটো চাই উপকৃত হ'ব কাৰণে সক্ষম হ'ব গতিকে ভিডিঅটো ইমানতে সামৰিছো ধন্যবাদ